লকডাউনে ফলত আমাৰ বিদ্যালয়সমূহত চৰকাৰী বিদ্যালয়সমূহত এটা নতুনকৈ গতি পোৱা নিচিনা লাগে, সঞ্জীৱনী অহা নিচিনাহে লাগে অসমৰ শিক্ষাখণ্ডলৈ, বিশেষকৈ চৰকাৰী খণ্ডত, যিহেতু লকডাউনৰ বাবে আমাৰ বিদ্যালয়ত এনৰোলমেণ্ট বাঢ়ি গৈছে। এনৰোলমেণ্ট বাঢ়ি যোৱাৰ লগে লগে খালি এটা সমস্যা আহিছে যে ইনফ্ৰাষ্ট্ৰাকচাৰৰ পৰিৱৰ্তন বিদ্যালয়ত হ'বই লাগিব, নহ'বা সেই অনুসৰি আমি ক্লাছবোৰ চলাই যাব পৰা নাই। আৰু ই আচলতে অসমৰ শিক্ষাখণ্ডলৈ, বিশেষকৈ চৰকাৰী বা প্ৰাদেশিকৃত বিদ্যালয়ৰ বাবে এটা সুন্দৰ খবৰ বুলি মই অনুভৱ কৰোঁ।